গোলাঘাটৰ মেৰাপানীত ভয়ংকৰ ঘটনা। জোঁৱাইকৰ দাৰ খাপত আহত শহুৰেক। মেৰাপানী আৰক্ষী থানাৰ অন্তৰ্গত চাৰি নং গমাৰীত সংঘটিত হৈছে এই ঘটনা। পুতুল ওৰাং নামৰ এজন লোকে বাৰীত বাঁহ কাটি থকা অৱস্থাতে জোঁৱাইক মনে ওৰাঙে এখন চোকাদাৰে হাতত আৰু মূৰত খপিয়াই হত্যাৰ চেষ্টা চলাই পুতুল ওৰাঙক। গুৰুতৰভাৱে আহত হয় শহুৰে পুতুল ওৰাং। মানে কি আছিলে, সৰু কেঁচু আমাৰ নন্দেকৰ জোঁৱাই হয়, সৰু কেঁচুৱা আছে, তাৰ গাখীৰ খাই দুবছৰ, একবছৰ হৈছে। তাৰপিছত তাক মানে কাজিয়া চাজিয়া লাগি আমি তাক মাৰপিট কৰে, সদায় মাৰপিট কৰি থাকে, সেইকাৰণে ছোৱালীটোক আমি ঘৰত আনিছোঁ। কেঁচুৱা আছে লগত, তাৰপিছতে কেঁচুৱাটোক সদায় লৈ যায়, সেই গাখীৰ খোৱা কেঁচুৱাটোক লৈ গৈ মেলি আৰু দিনটো গোটেই থৈ মেলি আৰু ছোৱালীটোক কেতিয়াবা যদি আনিব যায় তাক আকৌ মাৰিব লয়, পিটিব লয়, কাটিব লয়, সেনেকুৱা কৰি থাকে। আমাৰ ঘৰতো শান্তি নিদিয়ে, মানে মানে অশান্তি কৰি মাৰিছে আৰু গোটেই ৰাতি খানে দিনে খানে কটাই লৈয়ে ফুৰি থাকে, যাক চাই তাকে কাটিব। সেইকাৰণে আমি মেৰাপানী থানাত এটা ৰিপৰ্ট দিম বুলি ভাবিছোঁ, আপোনালোকে কিবা এটা ব্যৱস্থা কৰি দিয়ক আৰু। পাৰিবাৰিক কন্দলৰ বাবে এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। ঘটনা সংঘটিত হোৱাৰ পাছতে পৰিয়ালৰ লোকে মেৰাপানী সমূহীয়া চিকিৎসালয়ত ভৰ্তি কৰে পুতুল ওৰাঙক। কিন্তু অধিক ৰক্তক্ষৰণ হোৱাৰ বাবে চিকিৎসকে ওৰাঙক উন্নত চিকিৎসাৰ বাবে গোলাঘাটলৈ প্ৰেৰণ কৰে। ইতিমধ্যে অভিযুক্ত মনে ওৰাঙৰ বিৰুদ্ধে মেৰাপানী আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে পৰিয়ালৰ লোকে। মেৰাপানীৰ পৰা কনক দাসৰ প্ৰতিবেদন, এনি ভাৰত 24। জইন বিএসসি নার্সিং এনজিএনএম এট সেন্ট মার্থা ইনস্টিটিউট অফ নার্সিং গুৱাহাটী আন্ডার এসএম গ্রুপ অফ ইনস্টিটিউশনস।